করণ দি পেলাই ক'ব খুজিছোঁ যে একেতে 11:30 বজাত মিটিং কৰি ঘৰত আহিছে। সেই সময়ত বিপিএফ ৰাজনৈতিক দলৰ কৰ্মীসকলে গৈ একেতক আক্ৰমণ কৰিব বিচাৰিছিল, একেতক নাপাই পেলাই একেতৰ গাড়ীটো ভাঙি চুৰমাৰ কৰিছে বুলি একেতে প্ৰচাৰ কৰিছে। আমি এইটো ক'ব খুজিছোঁ, একেতে কৰ পৰা কাৰ পৰা পাৰ্মিশ্যন লৈ ৰাতি 11:30 বজাত মিটিং কৰিব পাৰিলে? আমাৰতো 9 বজাৰ পৰা কাৰ্ফিউ হয়, 9 বজাৰ পৰা কাৰ্ফিউ হয়, এতিয়া কাৰ্ফিউ চলি আছে, আৰু COVID-19ৰ কিছুমান প্ৰট'কল আছে। এই সময়ত ইলেকশ্যনৰ কাম আপাততো বন্ধ হৈ আছে। একেতে কৈছে ইলেকশ্যনৰ মিটিং কৰি পেলাই একেতে 11:30 বজাত আহিছে আৰু সেই সময়ত একেতৰ ঘৰতে কিবা আক্ৰমণ কৰিছে বুলি। আমি এইটোৱেই ক'ব খুজিছোঁ যে আমাৰ বিপিএফ ৰাজনৈতিক দলৰ কৰ্মকৰ্তাসকলে বা ছাপৰ্টাৰসকলে এনেকুৱা কুকীৰ্তি কুকাম কেতিয়াও কৰি অহা নাই আৰু কেতিয়াও নকৰে। আমি হিংসাৰ ৰাজনীতিক নকৰোঁ, আমি উন্নয়নৰ ৰাজনীতি কৰোঁ, আমি ঐক্য শান্তি সম্প্ৰীতিৰ আমি ৰাজনীতি কৰোঁ। আমি এনেকুৱা কুকাম কোনোদিন কৰি অহা নাই আৰু ভৱিষ্যতেও নকৰিব আমাৰ ৰাজনৈতিক দলৰ কৰ্মীসকলে। আৰু যিহেতু এইটো ৰাজনীতিক আমাৰ আগন্তুক বিটিচি ইলেকশ্যন আছে, এই আগন্তুক বিটিচি ইলেকশ্যনৰ কাৰণে আমাৰ নিৰ্বাচন আয়োগে যিটো নীতি নিয়ম বান্ধি দিছে, এই নীতি নিয়ম বান্ধি দিয়াটো ফ'ল' কৰি পেলাইহে আমাৰ ৰাজনৈতিক দলে সৰু সুৰাকৈ কাম কৰি আছে আৰু সেইবিলাকো আমি দিনৰ ভাগতহে কৰি আছোঁ। আমি ৰাতি আমাৰ দলৰ কৰ্মীসকলে কোনো অফিচৰ পৰা বা কোনো ঘৰৰ পৰা ওলাই গৈ এনেকুৱা কাম কৰা নাই। আমাৰ এটাই ক্লেৰিফিকেশ্যন দিব লগা আছে, যিহেতু আমি ছ'চিয়েল মিডিয়াত পাইছোঁ, এইটো আমাক অলপ ক্লেৰিফিকেশ্যন দিব লগা বুলি আমি ভাবিছোঁ। সেইকাৰণে আমি আপোনালোকক মাতি আনিছোঁ, আপোনালোক সকলোকে ধন্যবাদ দিছোঁ। কথাটো হ'ল, আমাৰ এজন অশোক গয়াৰী বুলি একেতে কৈছে নিজক ইউ পি পি এলৰ ডিষ্ট্ৰিক্ট কোকৰাঝাৰ ডিষ্ট্ৰিক্ট কমিটিৰ অৰ্গানাইজিং ছেক্ৰেটাৰী আৰু 10 নং দেৱৰগাঁও সমষ্টিৰ ইউ পি পি এলৰ হৈ ইনচাৰ্জ হৈ বোলে ইউ পি পি এলৰ কাম কৰি আছে। একেতে এটা ছ'চিয়েল মিডিয়াত কিবা কৰিছে, আমাৰ বিপিএফ দলক দোহাৰোপ কৰি পেলাই এটা মিডিয়া প্ৰচাৰ কৰিছে। এইটো আমাৰ ডিষ্ট্ৰিক্ট গোচৰ হৈছে আৰু এই ডিষ্ট্ৰিক্ট গোচৰ হোৱা হেতুকে আমি ভাবিছোঁ আমি আমাৰ তৰফৰ পৰা এইটো স্পষ্টীকৰণ দিব লাগে আৰু সেইকাৰণে আপোনালোকক আমি মাতি আনিছোঁ। একেতে কৈছে যে যোৱা পৰহি ৰাতি 11:30 বজাত বিপিএফ দলৰ কৰ্মীসকলে গৈ নিজৰ ঘৰত আক্ৰমণ কৰিছে, নিজৰ প্ৰাইভেট পাৰ্চনেল গাড়ীখন ভঙাই পেলাইছে, এইবুলি একেতে প্ৰচাৰ কৰিছে। কিন্তু আমি জনামতে আমাৰ বিপিএফ ৰাজনৈতিক দলৰ কৰ্মীসকলে বা নেতাসকলে এনেকুৱা ৰাতিত কোনোদিন ওলাই পেলাই আজিলৈকে কাম কৰা নাই। একেতে কৈছে 11:30 বজাত, কিন্তু আমি কোনোদিন এনেকুৱা ৰাতি গৈ পেলাই মিটিঙো কৰা নাই, কিয় কৰা নাই। কিন্তু একেতে ডাইৰেক্ট মানুহটো দেখা নাই বোলে, কাকো দেখা নাই, কোনে কৰিছে, কিন্তু ডাইৰেক্ট একেতে টাৰ্গেট কৰি বিপিএফ ৰাজনৈতিক দলক এই কামটো কৰিছে বুলি কৈছে। একেতক অশোক গয়াৰী ডাঙৰীয়াক আমি জনাব বিচাৰিছোঁ, এইটো কোনো ভদ্ৰেই আমি মানি ল'ব নোৱাৰোঁ। একেতে কৈছে যে আমাৰ হাগ্ৰামা মহিলাৰে ছাৰে যে হাৰি যাব আগন্তুক বিটিচি ইলেকশ্যনত, এইটো খাটাং হৈছে। সেইকাৰণে ভীতিগ্ৰস্ত হৈ পেলাই নিজৰ ছাপৰ্টাৰসকলক এনেকুৱা কামত খটুৱাইছে বুলি কৈছে। কিন্তু বেচেৰা বুলি কওঁ মই এতিয়া, আমাৰ চিফ ছাৰ হাগ্ৰামা মহিলাৰী ছাৰ অলপ আগতে আপোনালোকে দেখিছে ইয়াতে আছিলে, অলপ আগতে একেতে কৈছে, মই কৈ দিছিলোঁ এইটো, একেতে কৈছে এইটো কেনেকুৱা হ'ব পাৰে, এইটো ওলোটা আমি ক'ব খুজিছোঁ। ইউ পি পি এল যিহেতু আগন্তুক বিটিচি ইলেকশ্যনত হাৰি যাব, একেতসকলেহে ভীতিগ্ৰস্ত হৈ পেলাই এনেকুৱা কুকাৰ্যত লিপ্ত হৈছে। আৰু আপোনালোকে গম পায় বিভিন্ন জাগাত
আমার কর্মীসকলক সিহঁতে প্রহাৰ কৰি আছে, মারপিট কৰি আছে আৰু গণ্ডগোল কৰি আছে, যেনে আপোনালোকে জানে খুচুগড় হৈ আছে। আৰু যোৱা পৰহি আমাৰ এই শিমৰগাঁও এলেকাত এই এটা ঘৰত গৈ পেলাই ৰাতি এই জং না কি কয় এইটো জোঙা অস্ত্ৰ লৈ পেলাই এইটো লৈ পেলাই ঘৰত হানি দিছে, ভাগ্যভাল মানুহৰ গাত লগা নাই, এনেকুৱা ধৰণৰ ইহঁতেহে কাম কৰি আছে। কিন্তু আমি এইটো স্পষ্টকৈ ক'ব বিচাৰিছোঁ, আমাৰ দলৰ পৰা এনেকুৱা কাম আমি কেতিয়াও কৰি অহা নাই, নকৰিম, আৰু আমি এনেকুৱা ৰাজনীতি নেখেলোঁ। আমাৰ ৰাজনীতিটো হৈছে শান্তি, উন্নতি, প্ৰগতি, এইটো লৈ আমি ৰাজনীতি কৰিছোঁ। আমি সকলোৱে একেলগে কাম কৰি আহিছোঁ, আমি সকলোকে সন্মান কৰোঁ, আমি কাকো হিংসা কৰি পেলাই এনেকুৱা কু কাম আমি লিপ্ত নহওঁ। Thank you.